আসসালামু আলাইকুম রহমতুল্লাহি বারাকাত। আপুনি যদি নতুনকৈ GoPro কিনিম বুলি ভাবিছে তেতিয়াহ'লে আপোনাৰ কাৰণে বেষ্ট চইচ GoPro Hero 9 হ'ব পাৰে। তাৰ কাৰণে আপুনি ভিডিঅ'টো ভালকৈ চাওক আৰু বুজি লওক। বিগিনাৰ এজনৰ কাৰণে আপোনাৰ যদি বাজেট বেছি আছে তেতিয়াহ'লে আপোনাৰ ইয়াতকৈ আপুনি বেটাৰ ভাৰ্জনটো ল'ব পাৰে। হিৰ' 10 আহি গৈছে, হিৰ' 11 আহি গৈছে। কিন্তু যদি আপোনাৰ বাজেট কম 30,000ৰ ডাউনত তেতিয়াহ'লে আপুনি GoPro Hero 9ত যাব পাৰে। মই কিমানত ল'লোঁ, কেনেকৈ ল'লোঁ, মানে কেছেৰে ল'লোঁ নে EMIত ল'লোঁ, গোটেইখিনি কথা আপোনালোকক মই প্ৰকাশ কৰি আছোঁ। কিহত কিমান গ'ল মই আপোনালোকক দেখাই আছোঁ। ইয়াতে আপোনালোকে গোটেইখিনি বস্তু চাব পাৰে। GoPro Hero 9 মোৰ আপোনাৰ পৰিছে 24,000 আৰু GoPro মাইকটোত পৰিছে 4,200। পিছত আপোনাৰ মেমৰি কাৰ্ডখনত পৰিছে 128GB 1,800। মোৰ মাইকটো হৈছে Kotek M11 মাইক, 1,200। MRP বেছি আছে, মই MRPখিনি আপোনালোকক দেখাই দি আছোঁ গোটেইখিনি। মইতো JP কৰ্পৰেশ্যনৰ প্ৰাইচবিলাক অকণমান হাই পাইছোঁ। আপোনাৰ GoProটোৰ অলমষ্ট প্ৰাইচ আছে আপোনাৰ এইখিনি 49,500। আপোনাৰ এইটো উলেঞ্জি হয়, হেলমেট মাউণ্ট। এইটো আপোনাৰ অলমষ্ট লিখা কিমান আছে, এইটো আপোনাৰ 999 আছে। কমাই লৈছে অকণমান, অলমষ্ট 750 650 মান লৈছে চাগে। এইটো হৈছে কোটেকৰ মাইকটো। প্ৰাইচ অলমষ্ট আপোনাৰ 1,999। প্ৰাইচকেইটাতো মই বিলখনত দেখাই দিছোঁ আপোনালোকক কিমান লৈছে, কিন্তু অনলাইনত আৰু কম আছে। আপোনালোকে অনলাইনত এবাৰ চাব পাৰে লোৱাৰ আগত বস্তুবিলাক। অফলাইনো বেটাৰ হয়, কিন্তু অনলাইনত যেতিয়া কমত পায় অনলাইনতো ল'ব পাৰে। এইটো হৈছে মাইক এডপ্টাৰ। এইটো মাইক এডপ্টাৰটো এইটো দাম আছে অলমষ্ট 4,800। চবতকৈ এক্সপেঞ্চিভ বস্তু সেইটো হয় GoProৰ পিছত। বস্তুটো অকণমান সৰু হয় কিন্তু প্ৰাইচ বহুত বেছি হয়। মই গোটেইখিনি বস্তু আপোনাক দেখাই আছোঁ, মই কেনেকৈ ছেট আপ কৰিছোঁ হেলমেটত। এইখন হৈছে মেমৰি কাৰ্ডখন। আপোনালোকে যিটি মেমৰি কাৰ্ড ইউজ নকৰিব। এইখন ডাঙৰ ইউটিউবাৰে ৰিকমেণ্ডেড কৰে এইখন মেমৰি। আপোনালোকে ভালকৈ চাই লওক যদি কোনোবাই ল'ব বিচাৰে। মই এনেকৈ ভিতৰৰে তাঁৰডাল নি পেলাই মই হেলমেটৰ মাইকৰ তাঁৰডাল বহুত দীঘল হয়, মই ইয়াৰে ভিতৰত ছেট কৰাইছোঁ। মানে যদি আপোনালোকৰ হেলমেটটো ৱাশ্বেবল হয় তেতিয়াহ'লে আৰু ভাল হয়, কাৰণ হেলমেটটো ৱাশ্বেবল হ'লে খুলিব পাৰি ভিতৰৰ কাপোৰখিনি। আপোনালোকে ধুনীয়াকৈ এডজাষ্ট কৰিব পাৰিব ভিতৰৰ ফালে তাঁৰডাল। গমেই নাপায় ইয়াতে যে ক'ৰবাত কিবা তাঁৰ আছে, মই ভিতৰৰ ফালে সোমাই থৈ দিছোঁ। এইবিলাকতো আপোনাৰ এক্সেচৰিজ হয়, ইয়াতে দেখাই দিছোঁ আপোনালোকক মই দেখাই দিছোঁ। ইয়াতে মাইকটো সোমাই ল'ব পাৰি। চাৰ্জাৰটো মোৰ আগৰে হয়, চেমচাঙৰ চাৰ্জাৰ। বাকী আছে কিবা কিবি এক্সেচৰিজ ইয়াতে। আপোনালোকে কিনিলে নিশ্চয় আপোনালোকে গোটেইখিনি বস্তু পাব। মই যিটো ইম্পৰ্টেণ্ট কাম মই সেইটো দেখাই দিছোঁ। ইয়াৰে ছেটিংটো
নিশ্চয় দেখিব পাৰিছে। এইটো ষ্টেণ্ডাৰ্ডত সদায় আপোনালোকে যেতিয়া ৰাইড কৰিব, আপোনালোকে ষ্টেণ্ডাৰ্ডত ভিডিঅ'বিলাক শ্বুট কৰিব 1080 আৰু 60 এইটো, তেতিয়া আপোনাৰ এই ছুপাৰ ভিউ মোডটো আহিব। ছুপাৰ ভিউ মোডটো যদি আহে, আপোনাৰ দূৰলৈকে বস্তুটো কেপচাৰ হ'ব আপোনাৰ, নহ'লে আপোনাৰ ওচৰতে বস্তুবিলাক কেপচাৰ হৈ থাকিব। হয়, বাইকৰ ডিছপ্লেখন দেখা পাই থাকিব ভিডিঅ'টোত আপুনি আগৰ গাড়ীবিলাক বা ওচৰত কি বস্তু আছে বা আপোনাৰ আকাশখন দূৰলৈকে ফ'কাছ কৰিব নোৱাৰে। আপোনাৰ এইকেইটা বহুতকেইটা মোড আছে, মই যিটো ছেটিংছত মই থৈ দিছোঁ আপোনালোকক দেখাই আছোঁ। ছেটিংখিনি মোৰ কেনেকৈ কৰাই আছে সেইটো চাই ল'ব পাৰে। ইয়াতে চাই ল'ব পাৰে, গোটেইখিনি বস্তু ভালকৈ চাই ল'ব পাৰে। মই এইটো নিজে কৰা নহয়, মইতো আগতে ছুপাৰ ভিউটো মই গমেই পোৱা নাছিলোঁ। মইতো ফাৰ্ষ্ট টাইম যেতিয়া মই এনেই নতুনকৈ লওঁতে যেতিয়া মই ওলাই গৈছিলোঁ ভিডিঅ' শ্বুট কৰিব, মানে চাইছিলোঁ আৰু ভিউটো কেনেকুৱা আহে। তাৰপিছত মই ভিউটো ভাল পোৱা নাছিলোঁ। যেতিয়া খচৰিলোঁ অলপ ইউটিউবত, কিছুমান ডাঙৰ ইউটিউবাৰৰ ভিডিঅ' চালোঁ, তেতিয়াহে মই গম পালোঁ কিছুমান মোৰ। তাৰ কাৰণে থেংকছ এইবিলাক ইউটিউবাৰক। আপোনালোকে তেওঁলোকৰ ভিডিঅ'বিলাক চাৰ্চ কৰিলে নাপাব পাৰে। ধৰক মোৰতো পাব পাৰে, ইয়াতে গোটেই ছেটিংছবিলাক ইয়াতে গম পাই যাব কোনটো কেনেকৈ আছে। আপোনালোকে সেই হিচাপতে ছেট কৰিব যদি ভাল ভিউ লাগে আপোনালোকক। যদি আপোনালোকৰ 10, 11 হয়, তেতিয়াহ'লে আপোনালোকে কিছুমান আৰু নতুন মুড পাব, মানে আপ টু ডেট পাব এইটোতকৈ। চাগে GoPro 10টোত আপোনাৰ চাগে 23 মেগাপিক্সেল দিছে নেকি কেমেৰা। Thank you so much.